কম্পালমেণ্টেল এক্সামৰ ৰুটিনখন পাব্লিছ হ'ল এইচ এছ এল চি মানে ক্লাছ টেনৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে এক্সামটো বেয়াইছিল তেওঁলোকে যিহেতু ফৰ্ম ফিল আপ কৰিছে আৰু কম্পালমেণ্টেল এক্সামটো দিব কোন তাৰিখে এক্সাম ষ্টাৰ্ট হ'ব কোন তাৰিখৰ পৰা আৰু মৰ্ণিংটো কেইটাৰ পৰা ষ্টাৰ্ট হ'ব আফটাৰনুনটো কেইটাৰ পৰা ষ্টাৰ্ট হ'ব আৰু কোন তাৰিখে কোনটো এক্সাম আৰু এই ৰুটিনখন কেনেকৈ ডাউনলোড কৰি ল'ব পাৰিব সকলো ইনফৰ্মেশ্যন লগত আজিৰে ভিডিঅ'টো ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিওটো আৰম্ভ কৰাৰ আগত আপোনালোকে সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি এই চেনেল প্ৰথম আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব। প্ৰথমে আপোনালোকে মোবাইলত যিকোনো এটা ব্ৰাউজাৰ অপেন কৰিব, অপেন কৰি তাৰ চাৰ্চ বাৰত ছাৰ্চ কৰিব ছেবা কম্পালমেণ্টেল এক্সাম 2024 আসাম বোৰ্ড এইদৰে ছাৰ্চ কৰিব। ছাৰ্চ কৰাৰ পিছত ইয়াত এটা লিংক পাই যাব আসাম ছেবা এইচ এছ এল চি কম্পালমেণ্টেল এক্সাম 2024 এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে ইয়াত আপোনালোকৰ 28 May 2024 মানে 28 মে'ৰ পৰা ষ্টাৰ্ট হ'ব আৰু আপোনালোকে মৰ্ণিং টাইমটো 9 AM to 12 নন মানে 9টাৰ পৰা 12টালৈকে হ'ব আৰু আফটাৰনুনটো 1:30 PM to 4:30 তাৰ ভিতৰত হ'ব 3 ঘণ্টা, এইটো আপোনালোকে জানে আৰু। তাৰপিছত মেইন কথা হ'ল আমাৰ এক্সাম ডেটটো 28 May 2024 মৰ্ণিঙত আছে, MIL ইংলিছটো আছে, ইভিনিঙত কম্পিউটাৰ ছায়েন্স কমাৰ্চ এইসমূহ আছে, ইলেক্ট্ৰিভ তাৰ 29ত ছেকেণ্ড এক্সামটো আছে, জেনেৰেল মেথামেটিক্স আৰু পিছবেলা আছে প্ৰাইভেট ছিকিউৰিটি এন এছ এফ কিউ মানে মই মেইন মেইন ছাবজেক্টবিলাক কৈ দি আছোঁ আৰু 30 মে'ত আছে জেনেৰেল ছায়েন্স আছে, পিছবেলা আছে ডেন্স মিউজিক স্পৰ্টছ ক্ৰাফ্ট জাৰ্মেনেট ডিজাইনিং এইসমূহ আছে আৰু 31ত আছে ইংলিছ, আফটাৰনুনত আছে হিন্দী সংস্কৃত জিঅ'গ্ৰাফি ইলেক্টিভ আছে চব। তাৰপিছত 1 June আছে আপোনালোকৰ ছ'চিয়েল ছায়েন্স, তাৰপিছত পিছবেলা নাই লাষ্ট এক্সাম আছে 3 June এডভান্স মেথছ মেথামেটিক্স হিষ্ট্ৰী আৰবিক প্ৰিচিছন আছামিজ ইলেক্টিভসমূহ আছে। এয়াই হ'ল আপোনালোকৰ কম্পালমেণ্টেল ৰুটিনখন। এতিয়া আপোনালোকে ৰুটিনখন ডাউনলোড কৰিব তলে স্কুল কৰি ইয়াত এটা লিংক পাবা ছেবা অনলাইন .org এই অপশ্যনটোত ক্লিক কৰিব। মই তোমালোকৰ সুবিধাৰ বাবে ডিছক্ৰিপশ্যনলৈ লিংকটো দি ৰাখিম, তাতোকে অফিচিয়েল চাইডলৈ আহিব পাৰিবা। তাৰপিছত তলে স্কুল কৰি ইয়াত এটা অপশ্যন চাব পাবা প্ৰগ্ৰাম অফ এইচ এছ এল চি কম্পালমেণ্টেল এক্সামিনেশ্যন 2024 ইয়াত যে নিউ আছে এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে তোমাৰ এইদৰে PDF ডাউনলোড হৈ আহি যাব। মই ক্লিক কৰি দিওঁ, ক্লিক কৰাৰ লগে লগে চাব পৰা ডাউনলোড আহি গ'ল, ডাউনলোড অপশ্যনটোত ক্লিক কৰি দিব। তাৰপিছত PDF আহি যাব, PDF অপশ্যনটো ক্লিক কৰাৰ লগে লগে তোমালোকে চাব পৰা আহি গ'ল ৰুটিন কৰি এইদৰে তোমালোকে ডাউনলোড কৰি ৰাখিব পাৰা। আশা কৰিছোঁ বুজি পাইছা, যদি বুজি পোৱাত কিবা প্ৰব্লেম নিশ্চয় কমেণ্ট কৰি জনাবা আৰু এতিয়ালৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবা। আৰু এটা লগ নতুন ভিডিঅ' যেতিয়া তেতিয়ালৈ ধন্যবাদ।